এক্সপ্লোৰিং বৰাক ভেলী ছিৰিজৰ প্ৰথমটো ভিডিঅ'ত দেখিলে আমি বায়'ডাইভাৰ্চিটি পাৰ্ক ধলাইত গৈছিলোঁ আৰু আজি আমি আহি পালোঁ হাইলাকান্দি, এটা বিশেষ জেগা চাবলৈ। আৰু জেগাটোৰ নাম হৈছে সনবিল। তেতিয়াহ'লে বলকচোন আপোনালোকক লৈ যাওঁ সনবিললৈ। আৰু এতিয়া আমি আহি পালোঁ সনবিল। এতিয়া সময় হৈছে দুপৰীয়াৰ 3:30 আৰু মোৰ পিছফালে আছে নিৰঞ্জন বৰা। হেল্ল'। তেতিয়াহ'লে আমাৰ আকৌ এটি নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনালোঁ। মই হৈছোঁ ৰিজু আৰু মোৰ আগত গৈ আছে নিৰঞ্জন বৰা। আৰু ৱেলকাম টু আৱাৰ চেনেল অসমীয়া কাপল। আমি বহুত দিন ব্লগ দিয়া নাছিলোঁ, সেইকাৰণে ভাবিলোঁ আজি এটা ব্লগ দি দিওঁ। আৰু সেইকাৰণে আমি আহি গ'লোঁ শিলচৰৰ পৰা হাইলাকান্দিলৈকে। হাইলাকান্দিৰ পৰা আহিলোঁ কৰিমগঞ্জ ডিষ্ট্ৰিক্ট। সনবিলখন আছে কৰিমগঞ্জ ডিষ্ট্ৰিক্টত। আৰু এতিয়া ভাবিছোঁ ইয়াৰে অকণমান পৰিৱেশটো উপভোগ কৰোঁ বুলি। ইয়াতে ধুনীয়া এটা শান্তি পৰিৱেশ আমি দেখিছোঁ, কিন্তু মোৰ চকুত বৰ্তমান মাখি এটা ডিষ্টাৰ্ব দি আছে। এয়া মোৰ পিছফালে আপোনালোকে যিমানখিনি জেগা দেখিছে এই গোটেইবিলাক যদি আপুনি গৰমৰ দিনত আহে তেতিয়া একেবাৰে পানীৰে ভৰ্তি হৈ থকা দেখিব। কিন্তু এতিয়া ঠাণ্ডাৰ দিনৰ কাৰণে মানে বেছি বৰষুণ চৰষুণ নাই কাৰণে এতিয়া শুকাই আছে, তথাপিও পানী আছে। মাজলৈ গ'লে আমি পানী পাম। আৰু সেইকাৰণে আমি ভাবিছোঁ এতিয়া নাৱত উঠিম বুলি। নাৱত উঠি কিনে আপুনি ধুনীয়াকৈ চাব পাৰিব গোটেই জেগাবিলাক। আমি নাও এখন বুক কৰিছোঁ। নাওখনত আমাক 400 বুলি কৈছিলে, 100 টকা এটা কমাইছোঁ মই। কমাই কিনে 300 টকাত আমি এতিয়া নাৱত উঠি মাজৰ সেই পানীবিলাক চাব যাম। আপোনালোককো দেখাই থাকিম বাৰু। বৰ্তমান ইয়াৰে পৰিৱেশটো খুবেই ভাল লাগিছে। ধুনীয়া আৰু এটা সেউজীয়া সেউজীয়া পৰিৱেশ। পিছপিনে এইবিলাক ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ গছবিলাক আছে। এইখিনি জেগা দেখিলে ভাল লাগে। আৰু ৰিজুটো আহি পোৱা নাই বাৰু বাৰিষাৰ দিনত। আমি আহিছিলোঁ আগতেও বাৰিষাৰ দিনত। বাৰিষাৰ দিনত মানে যোনটো ইয়াত পৰিৱেশ থাকে একদম সাগৰ টাইপ লাগে, সেই তালৈকে পানী এনেকুৱা টাইপ আৰু। আৰু এতিয়াও ভাল লাগে, এতিয়াতো আৰু বেলেগ টাইপ। এতিয়া পানী চানি কম থাকে, সেউজীয়াটো বেছি, আৰু গৰম দিনত মানে খালি পানী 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 এনেকুৱা আৰু। গতিকে আকৌ আমি আহিম গৰম দিনত। আৰু এতিয়া ঠাণ্ডা দিনত আহিছোঁ যিহেতু নাৱত উঠোঁ, নাৱত উঠি পিনি সেই ভিতৰলৈ যাওঁ। সেইটো গৈ পোৱা নাই, এবাৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হ'ব আমাৰ দুইটাৰে, গতিকে ভাল লাগিব বুলি আশা কৰিছোঁ। আৰু বিয়াৰ আগতে নিৰঞ্জনে হাইলাকান্দি 3 বছৰ আছিল, তেতিয়া এইবিলাক জেগা একেবাৰে চাইকেল লৈ লৈ ফুৰিছিলে সদায় অহাৰ নিচিনাই আৰু। মই যেতিয়া বিয়া হৈ আহিলোঁ তেতিয়া মায়ে আহিলে বাৰু আমাৰ লগত, মানে মোৰ স্কুটিখন। তাৰপিছত আমি স্কুটিত বহুত ঘূৰিলোঁ, আজি আমি স্কুটিতে আহিছোঁ ইয়ালৈকে। আৰু সেইকাৰণে মানে নিৰঞ্জনৰ এইবিলাক জেগা মানে একেবাৰে চিনাকি জেগা আৰু মোৰ কাৰণে নতুন। কিন্তু নাৱত উঠি পোৱা নাই মই, আজি ফাৰ্ষ্ট টাইম উঠিব, এটা নতুন এক্সপিৰিয়েঞ্চ হ'ব। আজি হৈছে 13 ফেব্ৰুৱাৰী আৰু শনিবাৰ। যিহেতু এতিয়া গৰমৰ দিন অলপ অলপ আহিলে এই দিনবিলাক দীঘল হৈ হৈ গৈ আছে। আৰু যদি এতিয়া 3:30 বাজিছে একেবাৰে মূৰৰ ওপৰত ৰ'দটো আছে, চকু মেলিবই পৰা নাই মই, গমেই পাইছে চাগে। সেইকাৰণে ভাবিছোঁ আমি অকণ আগতে আহি পালোঁ, হৈ গ'ল আধা ঘণ্টামান হৈ গ'ল, কিন্তু আমি ৰৈ আছোঁ, নাৱত উঠা নাই এতিয়া, কাৰণ ইমান ৰ'দ দিছে মানে একেবাৰে গা পুৰি যাব। কিন্তু নাৱত যাব খুবেই মন গৈ আছে, অলপ সময় ৰৈ দিছোঁ। অলপ পিছতে আমি নাৱত উঠিম, একেবাৰে মজা লাগিব আৰু মই বহুত এক্সাইটেড নাৱত উঠিবৰ কাৰণে। টেন আপোনালোকে চাই থাকক। ধেৰ মানুহবিলাকে চাব আহিছে সনবিল। এখন বহুত ডাঙৰ বিল হয়, এই গোটেইখন যেতিয়া আপুনি গৰমৰ দিনত আহিব বৰষুণ পৰা দিনত তেতিয়া এই গোটেইখন পানীৰে ভৰ্তি হৈ থাকে আৰু দেখিবলৈ খুবেই ধুনীয়া লাগে। আৰু এই গোটেইখিনি জেগাখিনি দেখিবলৈ এনেকুৱা হয়, ইয়াতে ওপৰৰ এইটোত বহিব পাৰে। এইখন মোৰ মায়া তাত বহি আছে, মানে ৰৈ আছে, বেছি এইটোক ৰ'দতে থৈ আহিছোঁ। আৰু এইখন হৈছে ধুনীয়া দলঙৰ নিচিনা। আৰু এইপিনে আছে নাওবিলাক, এতিয়া আমি নাৱত উঠিব যাম। কিহৰ মেচিন? ভয় লাগিছে উঠিব। নৌকাটো ভাঙা নেকি? ভাঙা নৌকা হ'লেতো মোৰ ভয় লাগে। আৰু বহুত ছিট আছে, এইবিলাক খালী ছিট। জল কিমান হয় হয় নেকি?
কোনটা নিছে জায়গা ও যেটা গাড়ি রেখে আইছো ওটা নি ও গরমৰ দিনত হে ওপৰ লাগে পানী হয় এতিয়া ঠাণ্ডাৰ দিন কাৰণে পানী ইমানখিনি আছে আ দাদা হাই কৈ দিওক হাই কৈ দিওক দাদাই আমাক নাওত উঠাই ধুনীয়া ধুনীয়া সৌন্দৰ্য দেখাই আছে আৰু খুবেই ভাল লাগিছে দাদা অসমীয়া জানে না অসমীয়া জানি না দাদা অসমীয়া নাজানে চিলেটী ভাষা কয় মই ইমান চিলেটী ভাষা এতিয়ালৈ জনা হোৱা নাই অল্প অল্প জানি আমি অলপ অলপ শিকি আছোঁ যিহেতু ইয়াত আছোঁ ইয়াৰ ভাষাটোতো শিকিবই লাগিব সেইকাৰণে অলপ অলপ শিকিছোঁ নিৰঞ্জনে একেবাৰে এক্সপাৰ্ট হৈ গৈছে ন চিলেটী ভাষা জানা না তুমি নিৰঞ্জনে একেবাৰে এক্সপাৰ্ট হৈ গৈছে মোকো অলপ চলপ শিকাই দিছে চৰাইৰ প্ৰতি আপোনাৰ ভালপোৱা আছে চৰাই চাব বিচাৰে তেতিয়াহ'লে বা চৰাই ফটো উঠাব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াত আহিবই লাগে এটা ঢেৰ চৰাই মানে আৰু চৰাই মাছ খোৱাও দেখা পাইছোঁ আমি গতিকে গোটেইখিনি মানে চাই পিনি খুবেই ভাল লাগিছে আৰু মইতো কওঁ সকলোৱে যাতে ইয়ালৈ আহিব লাগে আৰু এইখন চাব লাগে ইমান ধুনীয়া জেগা আছে আমাৰ ইয়াতে আমাৰ ইমান ওচৰতে গতিকে ইয়ালৈ আহিব লাগে আৰু গভৰ্ণমেণ্টৰো কিছুমান কাম আছে ইয়াৰে আগতে আমি নাজানিছিলোঁ যেতিয়া গুৱাহাটীত আছিলোঁ ইয়াৰ বিষয়ে একো জনাই নাছিলোঁ গতিকে তেওঁলোকৰ অলপ এইবিলাক মানে দায়িত্ব আছে যে ইয়াৰে জেগাখিনি দেখাব লাগে প্ৰমোট কৰিব লাগে আৰু আহোঁতে ৰাস্তা বেয়া আছিলে ৰাস্তা ঠিক কৰিব লাগে ৰাস্তা ঠিক হ'লেহে টুৰিজিম ভাল হ'ব কোনোবা যদি চনবিল আহি নাৱত নুঠে তেতিয়াহ'লে সিহঁতৰ বহুত ডাঙৰ ভুল হ'ব কাৰণ নাৱত উঠিয়ে আমি ইয়াৰে সম্পূৰ্ণ মানে পৰিৱেশৰ সৌন্দৰ্যটো উপভোগ কৰিব পাৰোঁ তাৰ লগতে নিৰঞ্জনে কোৱাৰ নিচিনা মাছ ধৰা আমি দেখিব পাৰোঁ মানে চৰাই মাছ ধৰি থকা মাছ খোৱা তাৰ লগতে আৰু ঢেৰ চৰাই এটা দেখা পাব কিন্তু নিৰঞ্জনে ক'লে সি কিন্তু বেছি ছিৰিয়াছ হৈ গ'ল কথাখিনি কওঁতে কিন্তু যিখিনি কৈছে সঁচা কথাই কৈছে আৰু চনবিলৰ নাওবিলাক ৰাতিপুৱা 10টাৰ পৰা গধূলি 5টালৈকে থাকে তেতিয়া সেইকাৰণে আপোনালোকে ইয়াৰ এইখিনি সময়ৰ ভিতৰতে আহিব আৰু পাৰিলে গৰমৰ দিনত আহিব কাৰণ গৰমৰ দিনত এইবিলাক গোটেই পানী পানী হৈ থাকিব আপোনালোকে বেছি এনজয় কৰিব পাৰিব আৰু গধূলি আহিলে বেছি ভাল লাগে কাৰণ যিহেতু আমি ছানছেটটো দেখা পাওঁ যেনেকৈ এতিয়া আমি ছানছেট দেখি আছোঁ সেইকাৰণে পাৰিলে আপোনালোকে গধূলি আহিব আৰু এই আমাৰ পিছপিনে এখন মেচিন থকা নাও আহিছে আমাৰ নাওখন মেচিন নাছিলে সেই মেচিন থকা নাওখনত বৰ্তমান আনবক্সিং হৈ আছে যিহেতু আজি 13 ফেব্ৰুৱাৰী কালি 14 ফেব্ৰুৱাৰী মানে কালি ভেলেণ্টাইন ডে আমাৰ আৰু ভেলেণ্টাইন ডে একো চেলিব্ৰেট কৰা নহ'বই চাগে আমি বিয়াৰ আগতো বেছি ভেলেণ্টাইন ডে চেলিব্ৰেট কৰা নাছিলোঁ মানে আচলতে আমি টাইমো পোৱা নাছিলোঁ আৰু মানে লং ডিষ্টেঞ্চ আছিলে কাৰণে আমি লগ পোৱা নাছিলোঁ
আর এতিয়া যদি আমি একেলগে আছো চাও বাৰু কালি আমাৰ কি হয় যদি কিবা প্ল্যানিং হয় কৰবা যোৱা হয় আমিতো ব্লগ বনামে আপোনালোকক দেখাব কাৰণে চেষ্টা কৰিম মানে কথাটো হল যে আজি কালি যেতিয়া একেলগে থাকো কুতি সদায় ভ্যালেন্টাইন ডে ইয়াৰ এক্সট্ৰা দিন নালাগে আৰু ভ্যালেন্টাইন ডে কাৰণে এটা সদায় ভ্যালেন্টাইন ডে এতিয়া অলপ বেছিয়ে কৈ দিলে নাই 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 কাইলেতো দেওবাৰ আৰু দেওবাৰে এক্সট্ৰা ক্লাছ নাথাকে সেইকাৰণে আজি 13 তাৰিখে এক্সট্ৰা ক্লাছ হৈ গ'ল আৰু হয়নে সেইটো কাৰণে আপুনি ঘূৰাই দিলা বাদ দিয়া বাদ দিয়া ৰবা না আমি যে ইধৰ ঘুম গিয়া তো কিয় গানা পাৰেগা ইচ্ছে দেনা পাৰেগা মই নাও ঘূৰাই দিলো হলে পাৰিছো ন অলপ পাৰিছা দিয়া মজা লাগিলে আজি মই জীৱনৰ প্ৰথমবাৰ নাও মানে কি কৰিছো বৈঠা মাৰিছো ঘূৰাই দিলো কি হ'ল ট্ৰাইটো কৰিছো মানে এডাল বঠাডাল চিধাকে দিব লাগিব তেতিয়াহে নাওখন চিধাকে যাব মই তেৰাকে দিছিলোঁ গে নাওখন এফালে ঘূৰি গৈছে মানে অলপ স্কুটিৰ নিচিনাই ন হেণ্ডেল পাত তেৰা কৰিলে তেৰা কৰিলে মানে তেৰা হ'ব তেৰা হৈ যাব ভাল বুজিছা দাদা হ'ব দিয়া মই ইমান কৈ থাকিব নালাগে ভিডিঅ' কেনেকুৱা লাগিল পিছে এইটো নক'লে দেখোন মজা লাগিলে সেইটোৱে কম মজা আৰু মোক সোধা আকৌ মই কিয় কৰা নাই তুমি কিয় কৰা নাই কাৰণ মই পৰি যাম বুলি ভয় লাগে যে আজি ফটোখন উঠাব লাগিছিল মই কৰা এইটো ঘূৰা নে কি ঘূৰা ঘূৰাব আহিছে দেখোন মজা খুবেই মজা লাগিলে খুবেই এনজয় কৰিলোঁ তাৰ লগত আজি মই হাতাই দিয়ক একটু না কিচ্ছু নাই তার কত ইয়ে হয়েছে ঘুরার কত বছর হয়েছে সুন্দর ঘুরাটা তেতিয়া হলে এইটাই আসলে সনবিল ফার্স্ট এক্সপিরিয়েন্স কি কি হল আজি নাওত উঠিলো ফার্স্ট এক্সপিরিয়েন্স ইয়াতে মই আৰু ঘোঁৰা তাই ঘোঁৰাত উঠিলে তাই বঠা মাৰিলে গতিকে তাই তিনিটা নতুন এক্সপিৰিয়েঞ্চ আৰু মোৰ দুটা নতুন এক্সপিৰিয়েঞ্চ আৰু মোৰ অঁ নহয় মোৰো তিনিটা হৈছে মই কাষত গৈ মৰম কৰিছোঁ ঘোঁৰাটোক আৰু ফটো উঠিছোঁ আৰু মই নুঠিলোঁ কাৰণ বেয়া লাগে তাৰ এবছৰ হৈছে আৰু মোৰ 85 কিলো সেইকাৰণে আৰু নোৱাৰিলো
গতিকে আছিলে সনবিল বহুত ধুনীয়া জায়গা আপনাদের আহিব পারে আর চাব পারে আমার অসমত ইমান ধুনীয়া জায়গা আছে ন এনে বরাক ভেলি মানে এনেই অলপ হেয়া আমার ইফালের মানুষখিনে নাজানে বরাক ভেলির কি কথা এখানে আমি ভাবিল এই সিরিজটির জড়িয়ে যেহেতু আমার সেইপিনেরও বহুত মানুষে আমার আমার ভিডিও চাই বহুতখিনিয়ে গতি ভাবিল ইয়ারও বস্তুবিল যাতে অল্প প্রমোট হয়ে যায় সবে গম পাও কেনা কি কথা হয় তেতিয়া হলে যদি আজির ভিডিওটি ভাল লাগিছে তেতিয়া হলে লাইক করে দিব আর কমেন্ট করে জানাব যে আমি নেক্সট কোনটো জায়গা যাবলে কারণ আমি চিন নাপাও আমি বাহিরের মানুষ যদি কোনোবাই চাই আছে যদি লোকেল কোনোবাই শিলচরের চাই আছে তেতিয়া হলে আপনাদের কমেন্ট করে জানাও বরাক ভেলির কোনোবাই চাই আছে তেতিয়া হলে কমেন্ট করে জানাও যে আমি নেক্সট কোনটো জায়গা যাবলে কোনটো জায়গা চাবলগিয়া কিন্তু মানুষে সিমান যোৱা নাই বা গম পোৱা নাই গতি আপনাদের কমেন্ট করে জানাও আৰু সাবস্ক্রাইব কৰি দিব আজি এটো আমাৰ সেকেন্ড মানে এপিসোড কাছাৰ বৰাক ভেলি এক্সপ্লোর কৰাৰ তেতিয়া আমি আকৌ নেক্সট ভিডিওত আপোনালোকক পাম আজি কাৰণে বাই বাই।